নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ সৈতে এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে চেৱা দিয়া ভাতৰ সৈতে মাঞ্চুৰিয়ান। আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব। যদি ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব। আমি এতিয়া চচ এটাত প্ৰায় 1 লিটাৰমান পানী দিছোঁ আৰু পানীখিনি আমি ভালদৰে উতলিবলৈ দিম। হৈছে বৰা চাউলখিনি প্ৰায় আমি 5 ঘণ্টামান তিয়াই ৰাখিছিলোঁ। এতিয়া খৰাহী এটাত ভালদৰে টুকি লওঁ। এয়া পানীখিনি উতলি আহিছে। এতিয়া চচপেনটোৰ ওপৰত খৰাহীটো ভালদৰে পাতি দিওঁ। এতিয়া ভালদৰে ঢাকন এখন মাৰি দিছোঁ। আৰু আপোনালোকে এটা কথা মন কৰিব যে ভাপখিনি কোনোফালে বাহিৰলৈ ওলাব নোৱাৰে যাতে। প্ৰায় 15 মিনিট হৈ গৈছে। 15 মিনিটৰ পাছত ঢাকনখন খুলি চাইছোঁ যে ভাতখিনি ধুনীয়াকৈ সিজি আছে। এতিয়া ভাতখিনি ওপৰে অলপ লৰাই দিছোঁ। আমাৰ এতিয়া চেৱা দিয়া ভাত ধুনীয়াকৈ সিজি গৈছে। এতিয়া গেছটো অফ কৰি দিছোঁ। আৰু আপোনালোকে যদি ভালদৰে সিজিছে নাই চাব হ'লে এনেদৰে আঙুলিও পিটিকি চাব পাৰে। এতিয়া আগৰ দৰে ঢাকনখন লগাই দিছোঁ। এতিয়া মাঞ্চুৰিয়ানৰ কাৰণে মাংসখিনি মেৰিনেট কৰি ল'ম। এতিয়া আমি বেচন 2 চামুচ দি দিছোঁ। soya sauce 1.5 চামুচ, হালধি গুড়ি 1 চামুচ আৰু আপোনালোকে সোৱাদ অনুসৰি নিমখ দিব। চিকেন মছলা 1 চামুচ আৰু আদা নহৰু পেষ্ট অলপ দি দিব। এতিয়া আমি ভালদৰে গোটেইখিনি মিক্স কৰি লওঁ। ইয়াত আপোনালোকে পানী নিদিব। মাংসখিনি বেচনৰ লগত এনেদৰে মিক্স হ'বলৈ দিব। এয়াই চাওকচোন, ইমান ধুনীয়াকৈ গোটেইখিনি মিক্স হৈ গৈছে। মেৰিনেট কৰা হৈ গ'ল। এতিয়া প্ৰায় আমি 1 ঘণ্টামান এনেদৰে ৰাখিম। মই ননষ্টিক কেৰাহীখন পাতি দিছোঁ আৰু আজি মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে। মেৰিনেট কৰি ৰখা মাংসখিনি ফ্ৰাই কৰি ল'ম এতিয়া। এতিয়া অলপ লৰাই দিছোঁ। চাওকচোন, ৰংটো ইমান ধুনীয়া হৈ উঠিছে। প্ৰায় সিজিছে আৰু। ফ্ৰাই মাংসখিনি হৈ গ'ল। এতিয়া বাচন এটাত কাঢ়ি লওঁ ভালদৰে। মাংসবোৰ ভালদৰে সিজিলেই। চাওকচোন, ৰংটো ইমান ধুনীয়া হৈ উঠিলে। মই গ্ৰেভিৰ কাৰণে একেখন ননষ্টিকে ব্যৱহাৰ কৰিছোঁ। এতিয়া পিঁয়াজ দি দিছোঁ। এতিয়া অলপ দেৰি পিঁয়াজখিনি এনেদৰে ভাজি ল'ম। ইয়াতো আমি হালধি 1/2 চামুচ দি দিছোঁ। নিমখ 1/2 চামুচ। 2টা গাজৰ লৈছিলোঁ আৰু গাজৰকেইটা মিহিকৈ কুটি দিলোঁ। এতিয়া গাজৰখিনি ইয়াত মিক্স কৰি দিছোঁ। এতিয়া আমি অলপ সময় সিজাই ল'ম। এয়া 1 চামুচ চেনি দিছোঁ। এতিয়া আমি ভালদৰে অলপ সময় লৰাই থাকিম। 5টা বিলাহী মিক্সাৰত পিচি লোৱা হৈছিলে। এতিয়া আমি বিলাহীখিনি কেৰাহীত দি দিম। এতিয়া আমি বিলাহীখিনি ভালদৰে লৰাই থাকিব লাগিব। এতিয়া আমি soya sauce
3 চামুচ দি দিম। আকৌ ভালদৰে লৰাই ল'ম। এতিয়া আমি মাঞ্চুৰিয়ান চচ 1.5 চামুচ দিছোঁ। এতিয়া পানী 1 কাপ দি দিছোঁ। আৰু 1 চামুচ বেচনত ভালদৰে পানী দি মিক্স কৰিব। এতিয়া এই মিক্সাৰখিনি গ্ৰেভিখিনিত দি দিছোঁ। তাৰ পৰা ভালদৰে লৰাই দিছোঁ। ফ্ৰাই কৰি থোৱা মাংসখিনি এতিয়া ইয়াত দি দিছোঁ। এতিয়া আমাৰ মাঞ্চুৰিয়ান খাব পৰা হৈ গ'ল। এতিয়া আমি মাঞ্চুৰিয়ান চেৱা দিয়া ভাতৰ লগত খাব লৈছোঁ। প্লিজ আপোনালোকেও এবাৰ ঘৰত বনাই চাব। চবেইতো ফ্ৰাইড ৰাইচ বিৰিয়ানীৰ লগততো খাইছেই। এবাৰ চেৱা দিয়া ভাতৰ লগত খাই চাব আৰু কেনেকুৱা পালে জনাব। আৰু ভিডিঅ'টো চোৱাৰ বাবে থেংক